দুমাহ আগলৈ তেওঁৰ পৰিচয় আছিল এগৰাকী চৰকাৰী চাকৰিয়াল, আৰু আজি তেওঁৰ পৰিচয় হ'ল এগৰাকী পাচলি ব্যৱসায়ী। হঠাৎ চাকৰি হেৰুৱা এই যুৱকজন হ'ল নলবাৰী সোণগুৰিহাৰ আশ্ৰফ আলী। বিগত 8 বছৰে ৰাজ্যৰ পৰিবহণ বিভাগৰ কৰ্মচাৰী আছিল এইগৰাকী আশ্ৰফ আলী। কিন্তু শেহতীয়াকৈ ৰাজ্য চৰকাৰে বিভাগটোৰ পৰা অব্যাহতি দিছিল 771গৰাকীকৈ কৰ্মচাৰী। এই কৰ্মচাৰীসকলৰ মাজৰেই এজন হ'ল এইগৰাকী আশ্ৰফ। জীৱনৰ গুৰুত্বপূৰ্ণ সময়ছোৱা চৰকাৰী কামত সেৱা আগবঢ়োৱাৰ পিছত হঠাতে চাকৰি হেৰুৱাই এতিয়া দিখহাৰা হৈ পৰিছে আশ্ৰফ আলী। সেয়েহে জীৱিকাৰ বাবে বাছি লৈছে ক্ষুদ্ৰ ব্যৱসায়। নলবাৰী চহৰত তেওঁ বিক্ৰী কৰে বিভিন্ন ধৰণৰ শাক পাচলি, কিন্তু ব্যৱসায়ো এতিয়া এক প্ৰকাৰ অচল। সেয়েহে দিখহাৰা হৈ পৰা লোকজনে চৰকাৰৰ বিৰুদ্ধেও উজাৰিলে ক্ষোভ। বিভাগীয় দায়িত্বহীনতা আৰু দূৰদৰ্শিতাৰ অভাৱৰ বাবে তেওঁলোকৰ নিচিনা লোকসকলৰ অৱস্থা পানীত হাঁহ নচৰা হোৱাৰ অভিযোগ আশ্ৰফ আলী। তথাপিও পৰিয়াল পোহপাল দিবলৈ এসময়ৰ চৰকাৰী কৰ্মচাৰীয়ে কৰিব লগা হৈছে সংগ্ৰাম। ৰাজেশ বৈশ্য, লোকেল 18, নলবাৰী। শুনা মই কিবা এটা বস্তু দেখি আছো।